গুড মৰ্নিং ৰাইজ। এতিয়া বাজিছে চাওক 3:44 আৰু আজি ওলাইছোঁ পিকনিক। আজি যাত্ৰা হ'ব বডাক, অৰুণাচল বডাক। বহুত ধুনীয়া, আপোনালোকক দেখাই থাকিম। আপোনালোকে ইমান ৰাতিপুৱাই অলপতে ওলাইছোঁ চাওক। ইমান কুঁৱলী মাৰিছে চাওক, কুঁৱলী চাওক, এইবিলাক চব কুঁৱলী বাপৰে। আৰু এতিয়া মোৰ লগতে সকলোৱে ওলাই ৰেডি, পটাপট যাব লাগে। আমি বহুত দূৰ যাব লাগিব, সেইটো কাৰণে নিজা নিস্তব্ধ ৰাতিপুৱা ওলাইছোঁ ইমান সোনকালে। মই মুনিকে নাপাইছোঁ, ইমান কুঁৱলী মাৰিছে। আৰু আমি চবে ডাঙৰ সৰু মিলাই পূৰা এক বাছ যাম, মানে 40টামান মানুহ যাম নেকি। আৰু সঁচাকৈ ৰাতিপুৱা কুঁৱলীটো ইমানে এনেকুৱাকৈ মাৰিছে। প্ৰথম চাওকচোন, এইফালে আমাৰ বাছ। প্ৰথমে উঠোক বলক। কৃষ্ণ প্ৰভু। আৰু বাছত এতিয়ালৈকে 3টামান মানুহ আহিছে নেকি। বাছৰ হেণ্ডিমেন, লগতে বাছৰ ড্ৰাইভাৰ, আৰু কোনো অহাই নাই দেখোন। গোটেই বাছ খালী। এইফালে পিছফালে আছে আৰু লাহে লাহেকৈ এটা দুটাকৈ বাছ আমাৰ ভৰ্তি হৈ গ'ল। এইফালে চাওক, চবে আহি গ'ল আৰু আমাৰ যাত্ৰা আৰম্ভ হৈ গ'ল। এতিয়া বহুত দূৰ আৰু আহি লাহেকৈ পোহৰ হ'লহি। বাইপাছতে ৰখি চবে কাৰোবাৰ মোটা, কাৰোবাৰ হাগা লাগিছে, সেইকাৰণে ইয়াত অলপ ৰখিলে। আৰু এইফালে চাওক, ইমান কুঁৱলী মাৰিছে নহয়। বাহিৰত কুঁৱলী আৰু ভিতৰত একদম হাড় কঁপোৱা ঠাণ্ডা। বাপৰেও ইমান ঠাণ্ডা লাগিছে, একদম কাপোৰ এখন লৈ লৈছোঁ মই। এতিয়া পালোহি আৰু লাহেকৈ দলং পাৰ হৈ ধেমাজি পালোঁ। এইফালে গৈ আছোঁ, কি লাগে। আৰু এনেকৈ আমি গৈয়ে আছোঁ। ইফালে বাহিৰত কুঁৱলী, ভিতৰত হাড় কঁপোৱা ঠাণ্ডা, আৰু আগফালে আমাৰ মঞ্জিল। আৰু আমাৰ পিছফালে চাওক, এবাৰ পূৰা বাছ ভৰ্তি। আৰু ইয়াৰ পৰাই কিবা এটা অৰুণাচলৰ ভাইবছ আহি গৈছে। এই পাহাৰখিনি দেখাৰ লগে লগে অৰুণাচল লাগি যায় মানে। আৰু আগফালে ৰাস্তাখিনি চাওকচোন, ইমান ধুনীয়া লাগিছে। ক'ৰবাত সৰগত গৈ আছোঁ নিচিনা লাগিছে। আৰু চবকে এবাৰ দেখাই দিছোঁ মই আপোনাক। আৰু আহি পাই গ'লোহি অৰুণাচল। আৰু ইয়াতে অকণমান পাছ ল'ব আছে। আৰু গাইজ ফাইনেলি এইফালে অৰুণাচল পালোহি। আমি যাম অৰুণাচল এফালে। আৰু ইয়াতে পাছ বনাব লাগিব। বমি কৰিছ নেকি? আৰু এই কাউণ্টাৰতে পাৰ্মিট লৈ লৈছে। এইফালে অৰুণাচলত সোমাই আছোঁ এতিয়া। এইফালেদি কমলা লৈছিলোঁ, পাছ বনাবলৈ কাৰণে ৰখিলোঁ। আৰু এতিয়া প্ৰায় 9:30মান বাজি গ'ল। সেইটো কাৰণে ভোক লাগিছে মানে। সেইটো কাৰণে ঘৰৰ পৰাই অকণমান চাহ লৈ আহিছিলোঁ। ব্ৰেকফাষ্টৰ ব্ৰেড ৰুটি অলপ খাই লওঁ। আৰু সেইফালে ছোৱালীজনী চাওকচোন, ইমানে মোবাইলত ব্যস্ত। গাইজ গণ্ডগোল এটা হৈ গ'ল। আগফালে চেকিং পূৰা। ওলাই আহিলোঁ। আমাৰ ড্ৰাইভাৰে মানে ছিট বেল্ট লগোৱা আছিলে। আৰু এতিয়া অৰুণাচল সোমাই গ'লোঁ। লগাও মিউজিক। Guys, this is Bodak. Yes, yeah, Bodak. কেনেকুৱা লাগিছে বডাক? ইমান ধুনীয়া, একদম ঠাণ্ডা ফ্ৰেছ বতাহ মাৰি আছে ন। আৰু এইফালে আমাৰ বাছখন ইয়াতে ধুনীয়াকৈ পাৰ্কিং কৰি লোৱা হৈছে। ইয়াতো ইমান ঠাণ্ডা বতাহ মাৰি থাকে নহয়। ৰ'দটো দিছে, ঠাণ্ডা বতৰটো। আৰু এতিয়া ইয়াতে পিকনিক প্লেচ এটা চিলেক্ট কৰিব লাগে। এইফালে বগৰী গছ আছে, বগৰীও মন গ'লে খাই থাকিব পাৰিম। পিকনিক প্লেচ মানে আমাৰ চিলেক্ট হৈ গ'ল। অকণমান ইফালৰ পৰা ফুৰি আহোগৈ বলক। আৰু গাইছ, এটা কথা কৈ দিওঁ আপোনালোকক, মোৰ পাছফালে থকা নদীখন দেখিছে নহয়, এইখন হ'ল চিয়াং নদী, অসমত ব্ৰহ্মপুত্ৰ। মানে আমাৰ ব্ৰহ্মপুত্ৰখনে বেলেগ ঠাইত বেলেগ নাম, ভিন্ন নাম থাকে, তেনেকুৱাকৈ থাকেই বাৰু। এতিয়া আমি আছোঁ অৰুণাচলৰ বডাক। আৰু এইফালে আমাৰ ব্ৰেকফাষ্টৰ টাইম হৈ গ'ল। ব্ৰেকফাষ্টতো কি আছে সদায় আপোনালোকে জানে, ব্ৰেড, কণী, কল এইবিলাকে আৰু লাহেকৈ খানা বনোৱা ষ্টাৰ্ট কৰি গ'ল। বহুত দেৰি হৈ যাব, সেইটো কাৰণে মই কি আনিছে অলপ আপোনালোকক দেখাই দিওঁ। এইফালে খাচী মাংস চাওকচোন, ইমান ধুনীয়া পেষ্ট কৰি আনিছে ঘৰতে। আৰু খানা হয় মানে ইফালে অকণমান ফুৰি আহোঁ। আৰু এইটো দৃশ্য চাওকচোন, ইমান ধুনীয়া লাগিছে নহয় এই ঝৰ্ণাটো। গৰম দিনত কিন্তু আৰু বেছি পানী হ'ব। পানীখিনি ইমান চাফা, এনেকে ডাইৰেক্ট খাব পাৰে। ইয়াৰ ফ'ল' কৰক প্লিজ। আৰু এতিয়া বলক অকণমান নদীখনৰ ফালে যাওঁ। Oh my god! ইমান ঠাণ্ডা।
30 সেকেন্ড হলে ভৰি ঠাণ্ডা পৰি একদম হেৰি অৱস্থা বেয়া হৈ যায় বাই গড এয়া আমাৰ মামনি পেহী এয়া আমাৰ ভিন্দু হেতি কেনেকুৱা লাগিছে আহি আৰু ভিন্দুৰ ভিনি বুলি কোৱা কেনেকুৱা লাগিছে আহি এইটো ভিন্দুৰ ভিনি কেনেকুৱা লাগিছে আহি বহুত ভাল লাগিছে ভাল লাগিছে নে ভাল ভাল লাগিছে ভাল কেনেকুৱা লাগিছে মজা বঢ়িয়া বঢ়িয়া মজা না মজা বনাইছা বালিত কি ঘৰ বনাইছা নেকি বালিঘৰ হা বালিঘৰ আজিছো তুমিও বনাইছা নেকি বালিঘৰ কোনটো চাও এটো বালিঘৰ ইমান কি খান্দিছা দৰজা নেকি এটো ইয়াত সোমাই থাকি মানুহ থাকিব আৰু এতিয়া আমাৰ খানা ৰেডি হৈ গ'ল খানাটো খাই লওঁ খাচি ন এইটো কি হয় বেঙেনা ভাজি চলি আছে ধুনীয়াকৈ খাচি বেঙেনা ভাজি ব্ৰইলাৰ পনীৰ চপ খানা কেনেকুৱা ভাল নে বহুত ভাল এইটো কি হয় এইটো ব্ৰইলাৰ খানা কেনেকুৱা টেষ্টি ন বঢ়িয়া কোনটো টেষ্টি বেছি খাচীটো ন মেইন খাচী মেইন পিকনিক খাব আহি নেখান কিয় এইফালে পনীৰ খাচী ব্ৰইলাৰ এইটো প্ৰায় খাচী নাখায় ব্ৰইলাৰ খাইছোঁ ব্ৰইলাৰ আৰু পনীৰ আৰু ধুনীয়াকৈ খানাটো খাওঁ খানাটো খাই পেলাই এতিয়া যাব লাগে ঘৰ যাবলৈ পুৰা খাই আছোঁ খাচী ব্ৰইলাৰ পনীৰ চব কিন্তু বহুত জ্বলা কি হ'ল বহুত জ্বলা আছে খাব নোৱাৰি জ্বলা হৈছে ন আৰু এতিয়া খাই বৈ অলপ চবে ফূৰ্তি কৰি নাচি বাগি ঘৰলৈ যাওঁ আৰু এনেকৈ নাচি বাগি আমাৰ পিকনিক আজি ইয়াতে সমাপ্ত হ'ল বহুত বেছি ভাল লাগিলে আপোনালোকে কেতিয়া আহিব জীৱনটোনো কি আজি আছোঁ কালি নাই এনজয় কৰিব লাগে টকা পইচাই মেন নহয় টকা এটা ধুনীয়া পৰিৱেশৰ মাজত পিকনিক খাই সমাপ্ত কৰিলোঁ।